আসসালামু আলাইকুম বিসমিল্লাহ গডফাদার বৰা মই দিদার হোসেন আপোনালোকক আৰু এবাৰ স্বাগতম আজি আহক মই আপোনালোকক দেখাও ৰাতিপুৱাৰ ভাগত ছাগলীবিলাক এৰি দিয়াৰ পিছত মই এটা বাউণ্ডাৰীৰ পৰা আন এটা বাউণ্ডাৰীলৈ লৈ গৈ আছোঁ কাৰণ এইটো বাউণ্ডাৰীত ঘাঁহ কমি গৈছে কাৰণ মই আন এটা বাউণ্ডাৰী ৰেডি কৰা হৈছে ছাগলীৰ কাৰণে সেইটোৰ মাজত মই লৈ গৈ আছোঁ চাওক ছাগলী কিমান ধুনীয়াকৈ একে লাইনে গৈ আছে কাৰণ ইহঁতে ফাৰ্ষ্ট টাইমত কেইদিন অলপ উল্টা পুল্টা কৰিছিল মোৰো অসুবিধা হৈছিল কিন্তু বৰ্তমান ক'ব গ'লে লাইন পাতিয়ে যায় দুই তিনিদিন যোৱাৰ পিছত আৰু ভিডিঅ'টো কিছুদিন আগত কৰা হৈছিল যিহেতু মই তেতিয়া আপলোড দিব পৰা নাছিলোঁ সেইকাৰণে মই আজি আপলোড দি আছোঁ তে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব এইটো চাওক গোটেইকেইটা ছাগলী একেলগে লাইন পাতি গৈ আছে মাজে সময়ে দুটা এটা অলপ ডিষ্টাৰ্ব কৰে কিন্তু এনে লাষ্টত ঠিকে হৈ যায় আহক যা যা ভিতৰ ফালে সোমাই যাওঁ এই চাওক দুটা আমাৰ বছ সৰু বছ দুটা লাহে লাহে পিছফালে গৈ আছে কাৰণ ইয়াতে আগফালে যোৱা নাই কাৰণ ডাঙৰ ডাঙৰ ছাগলীবিলাক ইয়াতে পূৰা একদম মাথা দি মাৰি দিয়ে সেইকাৰণে ইয়ালৈ ইহঁতে পিছফালে দি গৈ আছে আহক এইটো চাওক মোৰ বাউণ্ডাৰী গোটেইখিনি ইয়াত আধা বিঘা বাউণ্ডাৰী আছে ইয়াত বনৰীয়া বনগাঁওবিলাক অট'মেটিক হৈছে আৰু ইয়াতে মই গোটেই দিন ৰাখি থৈ দিওঁ ইয়াতে খাই পেট ভৰি যায় চালে তে এইটো মোৰ নিপিয়াৰ ঘাঁহৰ খেতি ইয়াত দেখা গৈ আছে নিপিয়াৰ ঘাঁহবিলাক সৰু সৰু কিন্তু এইবিলাক মই কিছুদিন আগৰ ভিডিঅ' যিহেতু মই তেতিয়া সেইটো সময়ত মই কটা হৈছিল তে মই আজি ভিডিঅ'টোত ভইচ ৰেকৰ্ডিং দি আছোঁ মই বেকগ্ৰাউণ্ডত তে আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে চালে যদি আপোনালোকৰ যদি কিবা ক'ব লগা আছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু যদি আপোনালোকৰ নিপিয়াৰ কাটিং লাগে মোৰ পৰা ল'ব পাৰিব তে আজি ইমানখিনিয়ে থাকিল ভিডিঅ'টো দেখাৰ কাৰণে ধন্যবাদ।